নমস্কাৰ আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যিবোৰ বাক্যত আমি ব্যৱহাৰ কৰো আগলৈ নদীখনৰ পৰা আগলৈ বা জংঘলখনৰ পৰা আগলৈ মোৰ ঘৰ বা পাহাৰটোৰ আগলৈ কি আছে এনে ধৰণৰ বাক্য কিছুমান আমি আমাৰ ডেইলি লাইফত ইউজ কৰো এই বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ম বা আগলৈ বুলি ক'বলৈ যাওঁতে আমি কোনটো ওয়াৰ্ড ব্যৱহাৰ কৰিম এইখিনি কথাৰ বিষয়ে ক'ম আজিৰ এই ভিডিঅ'টোত মাত্ৰ ৩-৪টা এক্সাম্পল লৈ আহিছো ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু আপোনালোকেও এনে ধৰণৰ বাক্য এই ভিডিঅ'টোৰ সহায়ত অতি সহজে ফৰ্ম কৰিব পাৰিব আৰু আপুনি ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া কথা হল যেতিয়া আমি অসমীয়া বাক্যবোৰত আগলৈ বুলি কওঁ এই আগলৈ কাৰণে আমি ইংৰাজীত ব্যৱহাৰ কৰিব লাগে বিয়ন্ড আমি বিয়ন্ড ব্যৱহাৰ কৰি আগলৈ বুজাব পাৰো আমি কেনেদৰে বুজাম আপোনালোকৰ বাবে ৩-৪টা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো ক্লিয়াৰ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত 4টা ইংলিশ এক্সাম্পল দেখিছে সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে চাওক দা পাৰ্কিং এৰিয়া ইজ জাস্ট বিয়ন্ড দোজ ট্ৰিজ এই বাক্যতে চাওক কি কৈছে দা পাৰ্কিং এৰিয়া ইজ পাৰ্কিং এৰিয়াটো আছে কোড আছে জাস্ট বিয়ন্ড আমি ব্যৱহাৰ কৰিলো বিয়ন্ডটো বুজালে আগলৈ জাস্ট আগলৈ কোৰ পৰা আগলৈ জাস্ট বিয়ন্ড দোজ ট্ৰি হৌ গছ কেজোপাৰ পৰা আগলৈ পাৰ্কিং এৰিয়াটো আছে ঠিক আছে আপোনাক ধৰ কোনোবা এজন মানুহে আহি পেনি হুদিলে যে পাৰ্কিং এৰিয়াটো ক'ত আছে বা পাৰ্কিং প্লেসটো ক'ত আছে আপুনি কৈছে যে দা পাৰ্কিং এৰিয়া ইজ জাস্ট বিয়ন্ড দোজ বিল্ডিংস জাস্ট বিয়ন্ড দোজ বিল্ডিংস হৌ বিল্ডিংস কেইটাৰ পৰা আগলৈ পাৰ্কিং এৰিয়াটো আছে এনে ধৰণে আমি বাক্যখিনি ক'ব লাগে সো বা আগলৈ বুজাওঁতে এনে ধৰণে আমি বাক্যবোৰত বিয়ন্ড ব্যৱহাৰ কৰিব লগা হয় ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক দেয়াৰ ইজ এ সো বাক্যটো চাওক কি কৈছে দেয়াৰ ইজ এ ফৰেষ্ট beyond the river এই বাক্যটো চাওক কি কৈছে there is a forest এখন জংঘল আছে ক'ত আছে there is a forest beyond the river নদীখনৰ পৰা আগলৈ এখন জংঘল আছে ধৰক আপুনি মই এখন নদীৰ পাৰত থিয় হৈ আছো আপোনাক মই হুদিছো যে নদীখনৰ পৰা আগলৈ কি আছে নদীখনৰ পৰা আগলৈ কি আছে আপুনি কৈছে যে নদীখনৰ পৰা আগলৈ এখন জংঘল আছে বা ফৰেষ্ট আছে আপুনি এতিয়া বাক্যটো ক'ব যে there is a forest beyond the river নদীখনৰ পৰা আগলৈ এখন ফৰেষ্ট আছে ঠিক তেনে ধৰণে পৰ্বতটোৰ আগলৈ কি আছে what is there beyond the mountain what is there beyond the mountain পৰ্বতটোৰ পৰা আগলৈ কি আছে তেনেকুৱা ক্ষেত্ৰত আমি beyond ব্যৱহাৰ কৰো ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে our land extends মানে আমাৰ মাটি বিয়পি আছে ক'ত বিয়পি আছে beyond the fence খনৰ পৰা আগলৈকে আছে আমাৰ মাটিটো ফেন্সিং এখন দেখাই আছে ফেন্সিং খনৰ পৰা আগলৈকে আছে বুলি কৈছে to those trees হৌ গছ কেজোপাৰলৈকে এই ফেন্স খনৰ আগৰলৈকে আগৰ পৰা একদম গছ কেজোপাৰ ওচৰলৈকে আমাৰ মাটি বিয়পি আছে তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো our land extends beyond the fence to those trees হেই ফেন্স খনৰ পৰা আগলৈ গছ কেজোপাৰ ওচৰলৈকে আছে তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো ব্যৱহাৰ কৰা হ'ল এতিয়া চাওক লাষ্ট এক্সাম্পলটো কি কৈছে চাওক you can do anything beyond this এইটোৰ পৰা তুমি আগলৈ যি কোনো কাম কৰিব পাৰা ধৰক আপোনাক মই ক'লো যে আপুনি এই কামটো কৰক আপুনি কৰিলে কৰাৰ পিছত মই কৈছো যে মই আপুনি একদম সাকসেসফুলি কামটো কৰিলে তেতিয়া মই আপোনাক কৈছো you can do anything beyond this এইটোৰ পৰা আগলৈ আপুনি যি কোনো কাম কৰিব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি beyond ব্যৱহাৰ কৰো আগলৈ বুজাবৰ কাৰণে ঠিক তেনে ধৰণে মই আপোনালোকক এটা বাক্য কৈছিলো যে জীৱনৰ আগলৈ কি আছে জীৱনৰ পৰা আগলৈ কি আছে আমাৰ মৃত্যুৱে শেষ তাৰ পিছত আমি কি ক'ম what is there beyond our life আমাৰ লাইফৰ পৰা আগলৈ কি আছে তেনেকুৱা ক্ষেত্ৰত আমি বিয়ন্ড ব্যৱহাৰ কৰিব পাৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা আগলৈ বুলি বুজাব লগা হয় আশা কৰো এই ভিডিঅটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিঅটোৰ পৰা নিশ্চয় বুজিব পাৰিলে বিয়ন্ড আগলৈ বুজাবৰ কাৰণে আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে আপোনালোকে কমেন্ট বক্সত জনাওক আপোনালোকৰ কোৱেশ্চনৰ ওপৰতো মই ডিটেইলছ ভিডিঅ' বনাবলৈ যত্ন কৰিম সো আশা কৰো ভিডিঅটো নিশ্চয় ভাল পালে আৰু সকলোৰে মাজত নিশ্চয় শ্বেয়াৰ কৰি দিব Thank you for watching this video. Have a nice day.